এইটো বইলিঙে খাই আছোঁ আজি। ইয়াৰ লাই শাক বইল কৰিবলৈ লৈছোঁ। লাই শাক, কচু, কচু বহুতে বোলে বৰতত নাখায় বুলি কয়, কিন্তু আমি নাজানো দেই। ৰঙালাও দিছোঁ, কচু দিছোঁ, আৰু আমাৰ মানে কি হয় অলপ খোৱাটো বেলেগ বেলেগ। এখেতে আকৌ এইবিলাক বস্তু নাখায়, ভেন্দি, ৰঙালাও, কচু এইবিলাক এখেতে খাব নোৱাৰে, যিহেতু এখেতৰ অলপ ইউৰিক এচিডৰ প্ৰব্লেম আছে। গতিকে এইখিনি অলপ বেলেগে বোলো বইল কৰোঁ, তাৰপাছত এখেতৰ কাৰণে বেলেগকৈ কৰিব লাগিব। গতিকে এইখিনি আপোনালোকে খাই নাখাই জনাবচোন দেই, কচু আৰু লাই শাক এনেকৈ বৰতত খাই নে নাখায় জনাব। আৰু বহুতে বেঙেনাও নাখায় বুলি কৈছিলে। আৰু এইখিনি এনেকৈ ইয়াত পানী দি বইল কৰিম ধুনীয়াকৈ। আৰু এখেতৰ কাৰণে অলপ বেলেগ বনাব লাগিব, এখেতে যিটো নাখাই কৈছোঁ, এখেতৰ অলপ ইউৰিক এচিডৰ প্ৰব্লেম আছে। লগতে এয়া মই বুটি দিছোঁ, কাবিলি বুট, মানে বইল এনেকেই খাই আছোঁ ৰাইচ। আৰু ইফালে এখেতৰ কাৰণে কি বনাইছোঁ চাব দেই, এখেতে এখেতে দালি আছে, অমিতা আছে, ভাতকেৰেলা আছে, আলু আছে, এইখিনি এখেতৰ কাৰণে বনাইছোঁ। আৰু এইখিনি মানে এইখিনি আমাৰ কাৰণে বনাইছোঁ। এইখিনি এতিয়া ইয়াতে নিমখ চিমখ দিলোঁ, দি পেলাই এনেকৈ ঢাক মাৰি দিম, আৰু ঢাক মাৰি দি পেলাই সিজিবলৈ দিম। আৰু সিজা নমোৱাৰ আগত ইয়াতে মানে হেৰি দিম, অলপ খৰিচা দিম। গতিকে এনেকৈ চলি আছে আৰু। ইয়াত ধনিয়া পাত দিম আৰু হালধি নিদিয়ে যিহেতু বইলিঙত। আৰু এইফালে হৈছে ভাত, গতিকে সেয়াই আজি আমাৰ খানা। গতিকে ঢাকি দিওঁ আৰু এইখিনি। এতিয়া ইয়াত নিমখ চিমখ দি ইয়াত দিলোঁ, ঢাকি এইখনে ঢাকিছোঁ দেই এইবাৰ। এয়া দেখিছেনে, এতিয়া এনেকৈয়ে খাব লাগিব আৰু কিছুদিনলৈকে, সকাম যোৱালৈকে। ধন্যবাদ।